প্রথমতে গুরুজনাক প্রণাম জানাইছো যে গুরুজনার যে চিন্তারে আমাক চলিবলে মার্গদর্শন করিলে আজি গোটেই বিশ্বত গুরুজনার মার্গদর্শন মানি চলিবলে মানুহ আগবাঢ়িছে আৰু গম পাইছে মই এই নগাঁও লোকসভা সমষ্টিৰ মোক বিজেপি দলে টিকট দিছে যোৱাকালি ঘোষণা হৈছে সন্ধ্যা 6 বজাত তে প্ৰথম মই আজি গৃহৰ পৰা এই বৰদোৱা থানতে মই আহিছোঁ আহি ইয়াতে মই সেৱা লৈছোঁ গুৰুজনাৰ ওচৰত ভগৱন্তৰ ওচৰত তাৰপিছত ইয়াৰ পৰা আশীষ লৈ আৰু আমি এতিয়া আমাৰ ৰাজনৈতিক কাৰ্যসূচীত আমি যাম গতিকে গুৰুজনাৰ পৰা আমি আশীষ বিচাৰিছোঁ তাৰ কাৰণে আচলতে থানলৈ আমি আহিলোঁ আৰু আপোনাৰ প্ৰতিদ্বন্দ্বী হিচাপে কংগ্ৰেছ নে এআইডিএফ থাকিব বুলি আপুনি অনুমান কৰে নগাঁও লোকসভা সমষ্টিত আমাৰ প্ৰতিদ্বন্দ্বী এআইডিএফ থাকিব এআইডিএফ থাকিব আৰু কংগ্ৰেছৰ এতিয়াও কেণ্ডিডেট ফাইনেল হোৱা নাই গৌৰৱ গগৈ বা প্ৰযুক্তলৈ কোনগৰাকী ক্ষেত্ৰত আপোনাৰ সমস্যা আহি যাব পাৰে চাওক এইটো তেওঁলোকৰ নিজা এটা আভ্যন্তৰীণ বিষয় আৰু আমাৰ আইডিঅলজি আৰু তেওঁলোকৰ আইডিঅলজি বেলেগ আছে গতিকে তেওঁলোকে নিজৰ ভিতৰতে যিখন তেওঁলোকৰ গৃহকণ্ডল বা এতিয়া যিটো গোটেই প্ৰচাৰ হৈছে বা আপুনিয়ে প্ৰশ্ন কৰিলে তেওঁলোকৰ কথা গতিকে তেওঁলোকক লৈ আৰু আমি বৰ চৰ্চা নকৰোঁ আমি আমাৰ কাম কৰাত আমি ব্যস্ত হৈছোঁ যদি দেখা যায় বহুদিন ধৰি আপুনি কংগ্ৰেছ দলৰ লগত জড়িত হৈ আছিল আজি কেইদিনমান আগত আপুনি বিজেপিত জইন কৰিলে নিৰ্বাচনৰ সময়ত আপুনি যেতিয়া ভোটাৰৰ ওচৰত যাব আপোনাৰ কিবা কি থাকে সমস্যা হ'ব নেকি যে কিদৰে আপুনি ভোটাৰ মন জয় কৰিবলৈ চেষ্টা কৰিব নাই চাওক ভোটাৰৰ ওচৰত মই যোৱাত একো সমস্যা নাই কাৰণ মোৰ মানে এই নগাঁও লোকসভাৰ এলেকাৰ বা ভোটাৰসকলে মোটামুটি মোক ভালকৈ জানেই বা আপোনালোকে হ'লেও মোক জানে আৰু মই মানুহজন ব্যক্তিগতভাৱে কেনেকুৱা মই যে সমাজৰ কাম কৰোঁ সমাজপ্ৰিয় সেই কথাটো আৰু নগাঁও লোকসভাত নজনাকৈ নাই মানে সকলোৱে জানে গতিকে আৰু যিটো কি লৈ যাম মানে আমাৰ বিজেপি দলৰ যি আমাৰ নীতি আদৰ্শ সেইখিনি আমাৰ লগত থাকিব আমাৰ যি মেনিফেষ্টো থাকিব সেয়া থাকিব আৰু বিশেষকৈ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবাসীৰ কাৰণে যি কাম কৰিছে উন্নয়নৰ জোৱাৰ আনিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি উন্নয়নৰ জোৱাৰ আনিছে যি নিবনুৱা সংস্থাপন দিছে গতিকে এই গোটেই কথাবিলাক আমি ৰাইজৰ মাজলৈ লৈ যাম আৰু ৰাইজে এইখিনি অনুধাৱন কৰিছে গতিকে আমি ভাবোঁ যে আমাৰ ৰাইজৰ মাজত যাবলৈ বিশেষ অসুবিধা নাই ৰাইজে আমাক গ্ৰহণ কৰিব আপুনি কিমান ভোটত জয়ী হ'ব বুলি আশাবাদী চাওক এইটো ভোটাৰ ৰাইজৰ কথা গতিকে ৰাইজৰ ওপৰত নিৰ্ভৰ কৰিব এইটো ৰাইজেই হৈছে নিৰ্বাচনত ৰজা সেইটো মই ক'ব নোৱাৰোঁ কিন্তু মই এটা কথা ক'ম যে আমি যি আমি মই আজি ধৰি লওক প্ৰায় দুমাহ ধৰি মই বিজেপিৰ বেনাৰত মই প্ৰায় সমষ্টিটোৰ মানে লোকসভা এৰিয়াটোত মই কাম কৰিছোঁ দেখিছোঁ ৰাইজৰ যথেষ্ট সঁহাৰি আছে আৰু বিশেষকৈ আপোনালোকেও জানে যিটো সত্য কথা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি উন্নয়ন আৰু আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি উন্নয়নৰ জোৱাৰ এইটোত আৰু কোনোবা যে সন্মুখত আহি মানে থিয় হ'ব পাৰিব মোৰ বিশ্বাস নহয় গতিকে আমাৰ জয়টো নিশ্চিত হ'ব